NRCৰ সন্দৰ্ভত এক বিশেষ গুৰুত্বপূৰ্ণ খবৰ এইমাত্ৰ আহি পৰিছে। এই গুৰুত্বপূৰ্ণ খবৰটো কি ইয়াৰ সবিশেষ আপোনালোকক ভিডিঅ'টোত জনাম। ভিডিঅ'টো একেবাৰে শেষৰলৈকে চাই থাকিব। ইয়াৰ আগতে ভিডিঅ'টো প্লিজ লাইক কৰি দিব আৰু চেনেলটোলৈ যদি প্ৰথম আহিছে তেন্তে এনেকুৱা ইম্পৰ্টেণ্ট ভিডিঅ'বোৰ আপডেট পাবলৈ চেনেলটো ছাবস্ক্রাইব কৰি বেল আইকনটো প্ৰেছ কৰি দিব। নৰ্থ ইষ্ট নাও ই পেপাৰত 9 জানুৱাৰীত প্ৰকাশ পোৱা বাতৰি মতে দেশত NRC হ'লে বাদ পৰিব 14 কোটি হিন্দু নাগৰিকৰ নাম। দেশত ৰাষ্ট্ৰীয় নাগৰিক পঞ্জী অৰ্থাৎ NRC হ'লে 14 কোটি হিন্দু নাগৰিকৰ নাম বাদ পৰিব। আন্তঃৰাষ্ট্ৰীয় হিন্দু পৰিষদৰ সভাপতি প্ৰগিন তুগাৰিয়াৰ মন্তব্য এয়া। দেশজুৰি NRC কাৰ্যকৰী কৰাৰ গৃহমন্ত্ৰীৰ বক্তব্যৰ লগতে কেন্দ্ৰীয় চৰকাৰে নাগৰিকত্ব সংশোধনী বিধেয়ক গৃহীত কৰি আইনত পৰিণত কৰে। উক্ত আইনখনৰ জৰিয়তে চৰকাৰে চুবুৰীয়া 3খন দেশৰ ধৰ্মীয় নিৰ্যাতনৰ বলি সংখ্যালঘু লোকক নাগৰিকত্ব দিয়াৰ ব্যৱস্থা কৰিছে। কেন্দ্ৰৰ এই আইনখনৰ বিৰুদ্ধে সমগ্ৰ দেশ প্ৰতিবাদত উত্তাল হৈ পৰিছে। কেন্দ্ৰীয় চৰকাৰে এই আইনখন আনি হিন্দুত্ববাদীসকলৰ সমৰ্থন লাভ কৰিব বুলি আশা কৰিছিল। পিছে কেন্দ্ৰীয় চৰকাৰৰ এই আশাত চেঁচা পানী ঢালিলে প্ৰবল হিন্দুত্ববাদী নেতা প্ৰবীণ তুগাৰিয়াই। তুগাৰিয়াই স্পষ্ট কৰি কৈছে যে দেশৰ নাগৰিকৰ তালিকাত হিন্দু নাগৰিকো বাদ পৰিব পাৰে। বিশ্ব হিন্দু পৰিষদৰ নেতাগৰাকীৰ এনে মন্তব্যত হল ঠেকত পৰিছে কেন্দ্ৰীয় চৰকাৰ। বিশ্ব হিন্দু পৰিষদৰ প্ৰবল নেতাগৰাকীয়ে দেশৰ আৰ্থিক পৰিস্থিতিৰ লগতে NRC তথা CEAৰ বিৰুদ্ধে সংঘটিত হৈ থকা নিৰৱচ্ছিন্ন প্ৰতিবাদী আন্দোলনৰ বাবে চৰকাৰকে দোষাৰোপ কৰে। উত্তৰ প্ৰদেশৰ মিৰাটৰ এখন হাস্পতালত অলপতে সাংবাদিকৰ সৈতে হোৱা মত বিনিময় সভাত তুগাৰিয়াই অসমৰ NRCৰ প্ৰসংগ টানি আনি কয়, ইয়াত 45 লাখ বিদেশীয়ে ভাৰতীয় নাগৰিকত্ব লাভ কৰিছে, কিন্তু 15 লাখ ভাৰতীয় নাগৰিকৰ নাম তালিকাৰ পৰা বাদ পৰিছে। তদুপৰি তেওঁ কয়, একেধৰণে দেশজুৰি NRC হ'লে তালিকাৰ পৰা 14 কোটি হিন্দুৰ নাম বাদ পৰিব। বিশ্ব হিন্দু পৰিষদৰ নেতাগৰাকীয়ে লগতে ৰাম মন্দিৰ সন্দৰ্ভতো মোদী শাহক আক্ৰমণৰ লক্ষ্য কৰি লয়। তেওঁ কয়, নৰেন্দ্ৰ মোদী কৰ সেৱক আছিল নে তেওঁ কেতিয়াবা অযোধ্যাৰ পক্ষে প্ৰচাৰ চলাইছিল নে, তেনেহ'লে ৰাম মন্দিৰক লৈ তেওঁক কৃতিত্ব দিয়া হ'ব কিয়। এই সন্দৰ্ভত যদি আপোনাৰ কিবা মতামত আছে তেন্তে ভিডিঅ'ৰ তলত কমেণ্ট কৰি জনাব। ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু চেনেলটোলৈ যদি প্ৰথম তেন্তে ছাবস্ক্ৰাইব কৰিব নাপাহৰিব।